নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল আসাম জব নিউজ টুডে তো বন্ধু বান্ধৱীসকল যিসকল নিবনুৱাই গ্ৰেড 3 আৰু গ্ৰেড 4 পদৰ বাবে অতি আগ্ৰহেৰে বাট চাইছিলে তেওঁলোকৰ বাবে অতি সুখবৰ এটা আহিছে হয় বন্ধু বান্ধৱীসকল ইতিমধ্যে গ্ৰেড 3 আৰু গ্ৰেড 4 ৰ অনলাইন এপ্লাই প্ৰক্ৰিয়া চলি আছে আজি আমি কথা পাতিম এই পদকেইটাত কোন নিবনুৱা এপ্লাই কৰিব পাৰিব আৰু আপোনালোকৰ কি এলিজিবিলিটি ক্ৰাইটেৰিয়া থাকিব লাগিব এই গোটেইখিনি কথা আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম তো আপোনালোকে এইখিনি কথা যদি নাজানাকৈ এপ্লাই কৰি দিয়ে তেতিয়াহ'লে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন ৰিজেক্ট হৈ যাব পাৰে তো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আৰু বন্ধু বান্ধৱীসকল আপোনালোকে যদি আমাৰ অফিচিয়েল হোৱাটছআপ গ্ৰুপটোত জইন হৈ লোৱা নাই তেতিয়াহ'লে আপোনালোকে আমাৰ হোৱাটছআপ গ্ৰুপটোত জইন হৈ ল'ব তাৰ বাবে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিংকটো দিয়া আছে তো বন্ধু বান্ধৱীসকল ইয়াতে গ্ৰেড 3 আৰু গ্ৰেড 4 ৰ বাবে পদ মুকলি কৰি দিছে য'ত মুঠ পদ মুকলি কৰি দিছে 12600টা আৰু ইয়াতে গ্ৰেড 3 ৰ বাবে পদ মুকলি কৰি দিছে 7600টা আৰু গ্ৰেড 4 ৰ বাবে পদ মুকলি কৰি দিছে 5000টা আৰু এইবাৰ যিটো বৰ্ডে এক্সামটো পাতিব সেইটো পাতিব বোৰ্ড অফ সেকেন্ডাৰী এডুকেশ্যন আসাম মানে সেৱাৰ ফালৰ পৰাহে এই এক্সামটো পতা হ'ব যোৱাবাৰৰ ADRE পৰীক্ষাটো সেৱাই পাতিছিলে তো এইবাৰ আসাম গভৰ্ণমেণ্টে সেৱাকে দায়িত্বটো দি দিছে এই পৰীক্ষাটো পতাৰ বাবে তো ইয়াৰে গ্ৰেড 4 পদ কেটেগৰী ভাগ কৰাই দিছে আৰু লগতে ইয়াৰে কোৱালিফিকেশ্যনটো উল্লেখ কৰি দিছে যিসকল কেণ্ডিডেটে এইটোলৈকে পঢ়িছে তেওঁলোকৰ বাবে পদ মুকলি কৰিছে 1950টা আৰু যিসকল কেণ্ডিডেটে মেট্ৰিক পাছ কৰিছে তেওঁলোকৰ বাবে পদ মুকলি কৰিছে 1060টা আৰু যিসকল কেণ্ডিডেটৰ মেট্ৰিক পাছৰ লগতে ITR চাৰ্টিফিকেট আছে তেওঁলোকৰ বাবে পদ মুকলি কৰি দিছে 1990টা আৰু এনেকুৱা ধৰণে গ্ৰেড 4 বাবে মুঠ পদ মুকলি কৰিছে 5000টা লগতে ইয়াতে গ্ৰেড 4ত মেক্সিমাম কোৱালিফিকেশ্যন উল্লেখ কৰি দিছে য'ত ক্লাছ 4 ৰ পৰা হায়াৰ ছেকেণ্ডাৰীৰ ভিতৰত কোৱালিফিকেশ্যন থাকিব লাগিব তাৰপিছত গ্ৰেড 3 আৰু গ্ৰেড 4 ইয়াতে কেটেগৰী ৱাইজ ভাগ কৰাই দিছে য'ত মুঠ পদ মুকলি কৰিছে 4055টা আৰু ইয়াতো পোষ্ট ৱাইজ বেলেগ কোৱালিফিকেশ্যন থাকিব লাগিব য'ত কেণ্ডিডেটসকলৰ মিনিমাম কোৱালিফিকেশ্যন থাকিব লাগিব বেচেলৰ ডিগ্ৰী মানে BA BSc বা যিকোনো ধৰণৰ বেচেলৰ ডিগ্ৰী থাকিলে তেওঁলোকে ইয়াতে এপ্লাই কৰিব পাৰিব তাৰপিছত আৰু গ্ৰেড 3 এটা আছে য'ত কেটেগৰী 2 বুলি ভাগ কৰাই দিছে আৰু ইয়াতে মুঠ পদ মুকলি কৰিছে 3127টা য'ত কেণ্ডিডেটসকলে এডুকেশ্যন কোৱালিফিকেশ্যনটো উল্লেখ কৰি দিছে আৰু ইয়াতে কেণ্ডিডেটসকলে হায়াৰ ছেকেণ্ডাৰী পাছ কৰিলেও ইয়াতে এপ্লাই কৰিব পাৰিব লগতে ইয়াতে উল্লেখ কৰি দিছে যে কেইটামান স্পেচিফিক পোষ্টত হায়াৰ ছেকেণ্ডাৰীৰ লগতে ছায়েন্স ষ্ট্ৰীম থাকিব লাগিব তেতিয়াহে তেওঁলোকে ইয়াতে এপ্লাই কৰিব পাৰিব তাৰপাছত গ্ৰেড 3 কেটেগৰী 3ত ড্ৰাইভাৰৰ বাবে পদ মুকলি কৰি দিছে 418টা আৰু ইয়াতে কেণ্ডিডেটসকলে মেট্ৰিক পাছ কৰিব লাগিব লগতে তেওঁলোকৰ LMV ড্ৰাইভিং লাইচেন্স থাকিব লাগিব তাৰপিছত ইয়াতে এজ লিমিটটো ধৰি দিছে য'ত কেণ্ডিডেটসকলৰ 18 বছৰ বয়সৰ পৰা 40 বছৰ বয়সৰ ভিতৰত থকা নিবনুৱাসকলে এপ্লাই কৰিব পাৰিব লগতে ইয়াতে কেটেগৰী ৱাইজ এজ ৰিলেক্সনটো দিয়া আছে য'ত OBC আৰু MOBC ৰ বাবে দিয়া আছে 3 ইয়াৰ্ছ SC আৰু ST ৰ বাবে দিয়া আছে 5 ইয়াৰ্ছ এক্স ছাৰ্ভিচমেনৰ বাবে দিয়া আছে 2 ইয়াৰ্ছ PWBD ৰ বাবে দিয়া আছে 10 ইয়াৰ্ছ লগতে ইয়াতে উল্লেখ কৰি দিছে যে কেণ্ডিডেটসকলৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটখন থাকিব লাগিব তেতিয়াহে তেওঁলোকে ইয়াতে এপ্লাই কৰিব পাৰিব তো বন্ধু বান্ধৱীসকল ইয়াৰে এপ্লাই কৰা প্ৰক্ৰিয়াটো ইতিমধ্যে আৰম্ভণি হৈ গৈছে আপোনালোকে অনলাইন পদ্ধতিৰে ইয়াতে এপ্লাই কৰিব পাৰিব আৰু ইয়াৰে লাষ্ট ডেটটো উল্লেখ কৰি দিছে 29 ডিচেম্বৰ মানে আপোনালোকে 29 ডিচেম্বৰৰ ভিতৰত ইয়াতে এপ্লাই কৰিব পাৰিব ইয়াৰে এপ্লাই কৰা লিংকটো আৰু অফিচিয়েল এডভাৰটাইজমেণ্টটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে পাই যাব তাৰ পৰা আপোনালোকে চেক আউট কৰি ল'ব পাৰিব আৰু আপোনালোকৰ যদি কিবা কনফিউজন আছে তেতিয়াহ'লে এই ভিডিঅ'টোত কমেণ্ট কৰি সুধিব পাৰে তো আজিৰ ভিডিঅ'টোত এইখিনি আছিলে যদি ভিডিঅ'টো ইনফৰমেশ্যনেল লাগিছে তেতিয়াহ'লে ভিডিঅ'টোত লাইক কৰি দিব আৰু নিজৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰি দিব আৰু এনেকুৱা ধৰণৰ জব আপডেট নিতৌ পোৱাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ